সকলো বিধানসভাত কথা কৈছে আপোনালোকে দেখিছে দুইদিন আগতে কিবা বিধানসভা চলিছিল নেকি কিবা তেনেকুৱা ডিবেট হৈছিলে নেকি আগতে বিৰোধীৰ মানুহবিলাক কথা ক'লে উঠাই পেলাই দৰজাৰ বাহিৰ কৰি দিছিলে আমিতো তেখেতসকলৰ কথা শুনিছোঁ চ' এই ডেম'ক্ৰেচিটো বুজি নাপাব হাগ্ৰামা মহিলাৰী ডাঙৰীয়াই এইটো জীৱনতো তেখেতে গণতন্ত্ৰখন বুজিয়ে নাপাব অহা জনমতো বুজি পাব নে নাই মোৰ ডাউট আছে তেখেতসকলে তেখেতে ভাবে যে টকা পইচা দিব পাৰিছোঁ ৰাজনীতি হ'ব